জান লেফট টু লিবেড কভার লেফট টু লিবেড কভার হয়নে নহয় তুমি মোৰ প্ৰথম লাভাৰ ও মাইনা লেফট টু লিবেড কভার লেফট টু লিবেড কভার হিসাব কৰি পাত্তা না পাবা মোৰ কেইটা লাভা কিমান আৰু ইনষ্টাত লাইক কৰা ন ইমানেই যদি লাইক কৰিব মন আছে ৰিয়েলি কৰা না হে কিউট গার্ল ইনষ্টাত দেখি লাইক কৰি তোমাক লগ কৰিব গলো ইনষ্টাত দেখি লাইক কৰি তোমাক লগ কৰিব গলো আৰু যাই উঠি ৰিয়েলত দেখি তোমাক হৈ খাই গলো জানুয়ারির পিছত আহে ফেব্রুয়ারি জানুয়ারির পিছত আহে ফেব্রুয়ারি বনাই লোক নাম মুখ আপনার ঘর বুয়ারি হে খুড়ি জুনের পাছত আহে জুলাই জুনের পাছত আহে জুলাই তোমার যদি বিয়া পাতা আমাক দিবা সুলাই ওই লড়া মন যদি মন্দির হয় পূজারি হব কোন মন যদি মন্দির হয় পূজারি হব কোন তোর যদি দাদা হওয়া হাজবেন্ড হব কোন হে ছোৱালী মন যদি মন্দির হয় তে পূজারী হব বাবা জহনী মন যদি মন্দির হয় তে পূজারী হব বাবা জহনী তোমার যদি আমি দাদা হও তে হাজবেন্ড হব বাবা জহনী রঙা নীলা পখিলা হবনে নাই তুমি মোর মনের কলিজা রঙা নীলা পখিলা বাদ দিয়া তুমি ইমান সেক্সি বিয়ার পাছত বাৰু ধুব পাৰিবা না নাই মেক্সি পিন্ধি টেক্সি নদী কাষলে নাযাবা নদী পানী নাখাবা আৰু মোতকৈ ভাল ছোৱালী দেখিলে মোক পাহৰি নাযাবা নদীৰ কাষলে গলো নদীৰ পানীও খালো আৰু তোমাক পৰ এজনী ভাল লগা পাই তুমি কোন আছিলা মই পাহৰি গলো ঐ লৰা ফুলক ভাল পাওঁ পাতক নহয় তোক ভাল পাওঁ আনক নহয় ঐ ছোৱালী ফুলকো ভাল পোৱা লাগিলে পাতকো ভাল পোৱা ফুলকো ভাল পোৱা লাগিলে পাতকো ভাল পোৱা কিন্তু মোক ভাল পাওঁ পাওঁ বুলি বেলেগৰ লগত চেনি নাখাবা ভৰ দুপৰীয়া উঠে মোৰ গৰম ভৰ দুপৰীয়া উঠে মোৰ গৰম যদি ভালেই পোৱা নাছিলি কিয় শুন দিছিলি অন্তৰৰ মৰম ভৰ দুপৰীয়া তোমাৰ উঠে মোৰ গৰম ভৰ দুপৰীয়া তোমাৰ উঠে মোৰ গৰম তোমাৰ বাবু ডক্তৰ নহয় যে কি সি যেতিয়াই তেতিয়াই তোমাক দি থাকিব মৰম গোলাপ ফুল ছিঙিব নোৱাৰি কাইটৰ পৰা আৰু তোমাক ভাল পাব নোৱাৰি মা দেউতাৰ পৰা গোলাপ ফুল বাৰু কিয় ছিঙিব লাগে ইমান কাইট থাকে গোলাপ ফুল বাৰু কিয় ছিঙিব লাগে ইমান কাইট থাকে মা দেউতাৰক বাৰু কিয় ক'ব লাগে পলাই যোৱা বুলিও এটা নিয়ম থাকে হোৱা নাই মই বিয়া নাই কোনো মোৰ দৰা যদি তুমি কোৱা পিন্ধিম মই তোমাৰ মালা হোৱা নাই তুমি বিয়া তে কেনেকে থাকিবহে তোমাৰ দৰা হোৱা নাই তুমি বিয়া তে কেনেকে থাকিবহে তোমাৰ দৰা তুমি যদি ইচ্ছা কৰা এই অমুকা চিংগুল আছে এবাৰ ভাবি চাব পাৰা ফুল ফুলে ফুলনি তুমি থাকা দূৰণি তোমালৈ মনত পৰে চিলমিল টোপনি ফুল খালে ছাগলীয়ে ছাগলীটোক খালো মই ফুল খালা ছাগলীয়া ছাগলীটোক খালো মই ৰাতি চিলমিল টোপনিত মনত পৰাজনীক আমাৰ ফালা হাফ গাৰ্লফ্ৰেণ্ড বুলি কয় চেণ্ডেল পিন্ধো মই হাৱাই ভৱানে তুমি মোৰ মাৰ ঠাণ্ডা দিনত পিন্ধো মই জোতা ঠাণ্ডা দিনত পিন্ধো মই জোতা খুহিব পাৰিবানা কেতিয়াবা তুমি মোৰ মোজা আরে ভন্তি তোমালোকৰ ৰাইমছত মই দিলো মুটি তোমালোকৰ ৰাইমছত মই দিলো মুটি নেক্সট এনে ভিডিঅ' বনালে তোমালোকে বাবা জহনী দেৱ আহি আছে সি মাৰিব হেল্ল' গাইছটো আশা কৰোঁ আপোনালোক সকলোৰে খবৰ ভাল আশা কৰোঁ আপোনালোক সকলোৰে খবৰ ভাল ইহঁতবোৰৰ মানে এই চব ভিডিঅ' দেখা পাইছেগে আপোনালোকৰো ক'ব মন গৈছে এই চব কেলাকাৰ তো আমাৰ চেনেলৰ মানে যিসকলে সদায় সদায় ভিডিঅ' পৰ চাই লাইক কমেণ্ট শ্বেয়াৰ কৰি থাকে সেইসকলক কওঁ আমাৰ ইংলিছ বাইদেউৱে মাহৰ দৰমহা মাহত লৈ স্কুলত গৈ গৈছে সুন্দৰ বাইদেউ সুন্দৰ বাকী নহ'লেও ট্ৰেন কিন্তু আপুনি একদম পুৰা ফ'ল' কৰিছে লগাওক আৰু
এনেকুৱাকে স্কুলত গৈ মাষ্টৰনী বাইদেউ পাতিনি কমৰিয়া ৰখাই থাকিলে বাৰু আমাৰ ভৱিষ্যত প্ৰজন্মই শিক্ষা পাব কি। বাহ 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 সুন্দৰ বাইদেউ লাগি থাকা আৰু মেৰিবা। পৃথিৱীয়ে কব কি, কাইলৈ হব কি, সেইসব বাদ দিয়ক। আরে আজি আপুনি এটা ভিডিও বনাই থাকোতে যে পাঁচফালে বান্দর দেখি আপুনি লিপসিং করা এড়ি দিলে। আরে আরে বাইটো সব খাই গল মানে। না বাইটো আরে এনকে হলি কেনকে হব হে। আরে বাইটো আপনার বুকুত পাড়ু বিলাহী পকিছে নাকি, পিটিকি যে আছে। ওহো নে আপনার বাবা জহনি দেবর অকনমান লাগা হয়েছে মানে চিকিৎসা। না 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 বাইদেউ আপুনি এইবিলাক আচলতে ইয়াত নহয়, আপুনি বেলেগত যাওক বাইদেউ, বেলেগত যাওক, এইবিলাক বস্তু আচলতে আমাৰ ইয়াত নচলে। আচলতে মানে ক্ৰম বাজাৰ যে কিবা কিবি সার্চ কৰি চাই আহি ৰিলচ বনাব আহিলে এনেকুৱাই ফিলিংচ আহে। আৰু বাইদেউ আপুনি ইনষ্টাগ্ৰামত নহয় অয়ত যাওক, তেতিয়াহে আপোনাৰ সপোনবিলাক পূৰণ হ'ব। তো গাইছ ইমান টাইমেৰে আপোনালোকে আজিৰ ভিডিঅ'টো চালে, লাইক কমেণ্ট শ্বেয়াৰ কৰি জনাই দিব ভিডিঅ'টো চাই আপোনালোকে কেনে পালে। আমাৰ হুকুৰালিয়া কৈছে ভৰাই দিব বোলে পাই, আজি মই পাই সোমাই দিম। আমাৰ হুকুৰালিয়া কৈছে ভৰাই দিব বোলে পাই, যদি আপোনালোকে চেনেলটো নকৰে সাবস্ক্রাইব। তে গাইছ আহি আছে আৰু এনে ধৰণৰ হেভি হেভি ৰোজ, আজিৰ ভিডিঅ'টো আপোনালোকে অলপমান শ্বেয়াৰটো কৰি দিয়কহে, মোৰো বাঢ়ি যায় মানে জোছ। আরে মুকেশ ভিডিওটা শেয়ার করব দে না, 200K আমার সোনকালে লাগে, 200K সাবস্ক্রাইবার হওয়ার লগে লগে একদম ফালি দিম।